নমস্কাৰ লাৰ্নাৰসকল আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম এবাউট আৰ্টিকল আৰ্টিকল আমি তিনিটা পাওঁ এ এন আৰু দা এ এন দা আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম বা বিভিন্ন নাউনৰ আগত কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে সকলোখিনি জানিম তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা তোমালোকৰ যিকোনো এক্সামৰ বাবে এই ভিডিঅ'টো উপযোগী হ'ব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'বা সো আহা এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আমি ইংলিছ গ্ৰামাৰত তিনিটা আৰ্টিকল পাওঁ এই তিনিটা আৰ্টিকল হ'ল এ এন আৰু দা এই তিনিটা আৰ্টিকলক দুটা ভাগত বিভক্ত কৰা হৈছে এটা হ'ল ডেফিনিট আৰ্টিকল আনটো হ'ল ইনডিফিনিট আৰ্টিকল ডেফিনিট আৰ্টিকলৰ ভিতৰত আছে দাটো আৰু ইনডিফিনিট আৰ্টিকলৰ ভিতৰত আছে এ আৰু এনটো এ আৰু এনটো সদায় ইনডিফিনিট মানে কেতিয়াও সেই আৰ্টিকলটোৱে কোনো এটা বস্তুক নিৰ্দিষ্ট কৰি নেদেখায় আৰু ডেফিনিট আৰ্টিকল হ'ল দাটোৱে সদায় কোনো এটা বস্তুক নিৰ্দিষ্ট কৰি দেখাব সো এই কনসেপ্টটো মনত ৰাখি লোৱাৰ পিছত তোমালোকে বাকি কনসেপ্টখিনি সহজে বুজিব পাৰিবা সো এতিয়া আমি এটা প্ৰত্যেকটো আৰ্টিকলৰ বিষয়ে ডিসকাস কৰিম প্ৰথমতে আমি ডিসকাস কৰো আৰ্টিকল এ আমি কেতিয়া ব্যৱহাৰ কৰো এই আৰ্টিকল ব্যৱহাৰ হয় সদায় কনসনেন্টৰ আগত কেনেদৰে ব্যৱহাৰ হ'ব যিটো নাউন হ'ব সেই নাউনটোৰ প্ৰথম আখৰটো কনসনেন্ট হ'ব লাগিব সো তোমালোকে ডেফিনেটলি জানা ভাৱেল কি হয় কনসনেন্ট কি হয় ভাৱেল পাঁচটা হয় এ ই আই ও ইউ এই পাঁচটা ভাৱেল হয় বাকি সকলোখিনি কনসনেন্ট হয় যিটো নাউন কনসনেন্টেৰে আৰম্ভ হ'ব সেই নাউনটোৰ আগত আমি সদায় এ লিখিব লাগিব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে এ টেবল এ বুক এ হাউস এ ফেন এই যিকেইটা নাউন ক'লো এই নাউন কেইটা চোৱা সদায় প্ৰথম আখৰটো কনসনেন্টেৰে ষ্টাৰ্ট হৈছে সো কনসনেন্টেৰে ষ্টাৰ্ট হোৱা নাউনৰ আগত আমি এ আৰ্টিকল ব্যৱহাৰ কৰোঁ এটা সেকেন্ড পইণ্টটো হ'ল যদি নাউনটো এটা ভাৱেলেৰে আৰম্ভ হয় ভাৱেলটো ইউ হ'ব পাৰে ই হ'ব পাৰে ইউ বা ই যিকোনো ভাৱেলেৰে আৰম্ভ হয় আৰু সেই ভাৱেলটোৰ উচ্চাৰণ যদি ইউ হয় তোমালোকে মনত ৰাখিবা ইউ বা ইৰে আৰম্ভ হ'ব আৰু ভাৱেলটোৰ উচ্চাৰণ প্ৰথম উচ্চাৰণটো ইউৰে আৰম্ভ হয় তেনে ক্ষেত্ৰত আমি সেই নাউনটোৰ আগত সদায় এ আৰ্টিকল ব্যৱহাৰ কৰিব লাগে সো কনসেপ্টটো মনত ৰাখিবা কনসেপ্টটো কি যদি নাউনটো ভাৱেলেৰে আৰম্ভ হয় আৰু ভাৱেলটোৰ উচ্চাৰণ ইউ সো তোমালোকক স্ক্ৰিনত নিশ্চয় দেখি আছে মই অসমীয়াত লিখি থোৱা আছে ইউৰে উচ্চাৰণ হ'ব তেতিয়া আমি তাৰ আগত এ আৰ্টিকল ব্যৱহাৰ কৰিম যেনে তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে ইউনিভাৰ্সিটি এই ওয়াৰ্ডটো চোৱা এ ইউনিভাৰ্সিটি কিয় ক'লো এই ইউনিভাৰ্সিটি ইউৰটোৰ উচ্চাৰণ ইউৰ দৰে আছে সো তেনেকুৱা ক্ষেত্ৰত আমি এ ইউনিভাৰ্সিটি ক'লো সো নেক্সট ওয়াৰ্ডটো চোৱা নেক্সট ওয়াৰ্ডটো কি কৈছে এ ইউনিট চোৱা ইউৰ উচ্চাৰণ ইউৰ দৰে আছে নেক্সট এক্সাম্পলটো চোৱা এ ইউনিফৰ্ম চোৱা এ ইউনিফৰ্মৰ ইউটো ইউৰ দৰে আছে তাৰপিছত নেক্সট এক্সাম্পলটো চোৱা এ ইউৰোপিয়ান এই ইউৰ উচ্চাৰণ ইউৰ দৰে আছে ইউৰোপিয়ান সো তেনেকুৱা ক্ষেত্ৰত আমি এ আৰ্টিকল ব্যৱহাৰ কৰিম এতিয়া চাওঁ আমি এন আৰ্টিকল কেনেদৰে ব্যৱহাৰ কৰোঁ এন আৰ্টিকল আমি কোনবোৰ নাউনৰ আগত ব্যৱহাৰ কৰিম যিবোৰ নাউনৰ প্ৰথম আখৰটো ভাৱেল হ'ব সো নাউনটোৰ যদি প্ৰথম আখৰটো ভাৱেল হয় আৰু ভাৱেলৰ দৰে উচ্চাৰণ কৰে তেনেকুৱা ক্ষেত্ৰত আমি এন আৰ্টিকল ব্যৱহাৰ কৰোঁ সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে এন এপলটো চোৱা এৰে ষ্টাৰ্ট হৈছে এন এপল তো নেক্সট এক্সাম্পলটো চোৱা নেক্সট এক্সাম্পলটো কি কৈছে এন এলিফেণ্ট হাতীটো ইংৰাজীত কি কয় এলিফেণ্ট কয় এলিফেণ্টৰ ইটো ভাৱেল হয় সো নেক্সট এক্সাম্পলটো চোৱা এন আইচক্ৰীম আইটো হ'ল এটা ভাৱেল এন অৰেঞ্জ মানে কমলা সো অ'টো এটা ভাৱেল হয় সো এতিয়া নেক্সট এক্সাম্পলটো চোৱা নেক্সট এক্সাম্পলটো কি হৈছে এন আমব্ৰেলা ইউটো হ'ল এটা ভাৱেল হয় সো তাৰ উচ্চাৰণ আৰ দৰে হৈছে সো আমি ক'লো যে এন আমব্ৰেলা নেক্সট ইউজটো হ'ল আমি এব্ৰিভিয়েশ্যনৰ আগত এন আৰ্টিকল ইউজ কৰোঁ যিবোৰ এব্ৰিভিয়েশ্যন আমি শ্বৰ্টত কওঁ সেইবোৰৰ আগত আমি এন আৰ্টিকল ব্যৱহাৰ কৰোঁ সো এইখিনিতে এটা কথা মনত ৰাখিবা যেতিয়া আমি এব্ৰিভিয়েশ্যনটো কওঁ তেনেকুৱা ক্ষেত্ৰত সদায় এব্ৰিভিয়েশ্যনটো এটা ভাৱেলেৰে ষ্টাৰ্ট হ'ব লাগিব মানে ভাৱেলেৰে নহয় এটা কনসনেন্টেৰে ষ্টাৰ্ট হ'ব কিন্তু উচ্চাৰণটো ভাৱেলৰ দৰে হ'ব লাগিব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে এন এম এ চোৱা মই যদি কওঁ হি ইজ এন এম এ সো চোৱা আমি যদি এম এটো উচ্চাৰণ কৰোঁ এম এ উচ্চাৰণ কৰিবলৈ যাওঁতে আমি এমটো উচ্চাৰণ কৰোঁতে প্ৰথমতে এৰ উচ্চাৰণ কৰিছোঁ সো এম এ সো আমি এনেদৰে ক'বলৈ যাওঁতে আমি এন এম এ ক'ব লাগিব সো নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে এন এম পি মানে চোৱা এমটো উচ্চাৰণ কৰিবলৈ যাওঁতে আমি এৰ সহায় ল'লোঁ আৰু যিবোৰ কনসনেন্ট ক'বলৈ যাওঁতে বা যিবোৰ কনসনেন্টৰ এব্ৰিভিয়েশ্যনবোৰ আমি ক'বলৈ যাওঁতে ভাৱেলৰ সহায় ল'ব লাগে
তেনেকুৱা যিবোৰ এব্ৰিভিয়েশ্যন আছে সেই এব্ৰিভিয়েশ্যনবোৰৰ আগত সদায় এন ব্যৱহাৰ কৰিবা এন আৰ্টিকল ব্যৱহাৰ হোৱা নেক্সট কনচেপ্টটো হ'ল যদিও নাউনটো এটা কনচনেণ্টেৰে আৰম্ভ হয় নাউনটোৰ প্ৰথম আখৰটো যদিও এটা কনচনেণ্টেৰে হয় কিন্তু ইয়াৰ উচ্চাৰণ ভাৱেলৰ দৰে হয় ধৰক কোনোবা এটা নাউন যিটো নাউন এইচ আখৰেৰে আৰম্ভ হ'ব আৰু উচ্চাৰণটো অৰ দৰে হ'ব চ' তেনেকুৱা নাউনৰ আগত আমি এন আৰ্টিকল ব্যৱহাৰ কৰিব লাগে চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে এন অনেষ্টটো চোৱা HONEST অনেষ্ট এইচেৰে আৰম্ভ হৈছে কিন্তু উচ্চাৰণ হৈছে অনেষ্ট অৰ পৰা উচ্চাৰণ হৈছে ঠিক তেনেধৰণে আমি ক'ব পাৰোঁ যে এন আৱাৰ মানে হ'ল ঘণ্টা চ' HOUR আৱাৰ মানে হ'ল ঘণ্টা আৰম্ভ হৈছে এইচেৰে কিন্তু উচ্চাৰণ হৈছে চ' তেনেকুৱা ক্ষেত্ৰত আমি এন আৰ্টিকল ব্যৱহাৰ কৰিব লাগে এতিয়া চাওঁ আমি দা আৰ্টিকল কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ দা আৰ্টিকলটো এটা ডেফিনিট আৰ্টিকল চ' আমি দা আৰ্টিকলক বিভিন্ন কাৰণত ব্যৱহাৰ কৰোঁ প্ৰথম কাৰণটো হ'ল আমি পৰ্বত পাহাৰৰ নামৰ আগত নদ নদী সাগৰ আদি নামৰ আগত বা আমি মহান গ্ৰন্থৰ নামৰ আগত আমি গ্ৰহ নক্ষত্ৰৰ নামৰ আগত আমি নিউজ পেপাৰ আদিৰ নামৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ চ' মনত ৰাখিবা এইকেইটা পইণ্ট নোট কৰি ল'বা এই এনেধৰণৰ যিবোৰ নাম পাবা গ্ৰহ নক্ষত্ৰ পৰ্বতৰ নাম পাহাৰৰ নাম নিউজ পেপাৰৰ নাম বা ডাঙৰ কিতাপৰ নাম মহান গ্ৰন্থৰ নাম তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে দা হিমালয়া আমি হিমালয়া বুলি ক'ব নোৱাৰোঁ আমি ক'ব লাগিব দা হিমালয়া মানে হিমালয় পৰ্বত ঠিক তেনেদৰে আমি ক'ব পাৰোঁ দা ইণ্ডিয়ান অ'চেন সাগৰৰ নামৰ আগত আমি দা ইউজ কৰিলোঁ ঠিক তেনেদৰে আমি মহান গ্ৰন্থৰ নামৰ আগত আমি ক'ব পাৰোঁ যে দা মহাভাৰত গ্ৰহ নক্ষত্ৰৰ নামৰ আগত আমি ক'ব পাৰোঁ যে দা ছান দা মুন দা আৰ্থ বা আমি নিউজ পেপাৰ নামৰ আগত ক'ব পাৰোঁ যে দা হিন্দুস্তান টাইমছ বা আমি ক'ব পাৰোঁ দা আছাম ট্ৰিবিউন এনেদৰে যিবোৰ গ্ৰহ নক্ষত্ৰ নিউজ পেপাৰ নদ নদীৰ নাম আছে এই নদ নদী বা গ্ৰহ নক্ষত্ৰৰ নামৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ নেক্সট আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ আমি যেতিয়া কোনো এটা বস্তুক ডিফাইন কৰি দিওঁ বা ডেফিনিট কৰি দিওঁ চ' তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ ফৰ এক্সাম্পল হিচাপে মই ক'ব পাৰোঁ যে মই এখন কিতাপ বিচাৰি আছিলোঁ সেইখনেই এই কিতাপখন যিখন মই বিচাৰি আছিলোঁ মই কিতাপখন আজি পালোঁ মই বাক্যটো কৈছোঁ যে এইখনেই সেইখন কিতাপ যিখন মই বিচাৰি আছিলোঁ এইখনেই সেইখন কিতাপ এই বাক্যটোত চাওক মই কিতাপখন নিৰ্দিষ্ট কৰি দিলোঁ চ' তেনেকুৱা ক্ষেত্ৰত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ চ' আমি ক'ব পাৰোঁ যে দিছ ইজ দ্য বুক আই ৱাজ লুকিং ফৰ এইখনেই সেইখন কিতাপ যিখন মই বিচাৰি আছিলোঁ ঠিক তেনেধৰণে আমি যেতিয়া কোনো এটা বস্তুক ডেফিনিট কৰি দিওঁ তেতিয়া আমি ক'ম দা আৰ্টিকল ঠিক তেনেধৰণে আমি অন্য এটা এক্সাম্পল ক'ব পাৰোঁ যে কুকুৰটোৱে ভুকি আছে চ' মই যদি কুকুৰটো নেদেখোঁ মই তেতিয়া ক'ম যে মই ঘৰৰ ভিতৰত আছোঁ ধৰক মই ক'ম যে কুকুৰ এটাই ভুকি আছে এ ডগ ইজ বাৰ্কিং কুকুৰ এটাই ভুকি আছে ধৰক মই কুকুৰটো দেখিলোঁ তেতিয়া মই ক'ম যে দ্য ডগ ইজ বাৰ্কিং কুকুৰটোৱে ভুকি আছে মই কুকুৰটো আইডেণ্টিফাই কৰিলোঁ চিনাক্ত কৰিলোঁ নিৰ্দিষ্ট কৰিলোঁ তেনেকুৱা ক্ষেত্ৰত মই ক'ম দ্য ডগ ইজ বাৰ্কিং চ' তাৰ আগত মই অন্য এডোখৰ চেণ্টেঞ্চ লগাব পাৰোঁ মই ক'ব পাৰোঁ যে লুক এট দিছ ডগ দ্য ডগ ইজ বাৰ্কিং আমি এনেদৰে ডেফিনিট কৰি দিবলৈ বা নিৰ্দিষ্ট কৰি দিবলৈ আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ নেক্সট আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ আমি কিছুমান এডজেক্টিভৰ লগত এডজেক্টিভ মানে কি যিবোৰ ৱৰ্ড আমি কম্পেয়াৰেটিভ ডিগ্ৰী বা ছুপাৰলেটিভ ডিগ্ৰীলৈ নিব পাৰোঁ চ' যিবোৰ ৱৰ্ড মানে যিবোৰ এডজেক্টিভক আমি ছুপাৰলেটিভ ডিগ্ৰীত ব্যৱহাৰ কৰিম ছুপাৰলেটিভ ডিগ্ৰীত ব্যৱহাৰ কৰাৰ লগে লগে আমি দা আৰ্টিকল ইউজ কৰিব লাগিব চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে হি ইজ দ্য টলেষ্ট বয় ইন দ্য ক্লাছ এই চাওক টলেষ্টৰ আগত মই দা আৰ্টিকল ইউজ কৰিলোঁ টলেষ্টটো হ'ল এটা এডজেক্টিভ চ' আমি ছুপাৰলেটিভ ডিগ্ৰীত ইউজ কৰিছোঁ চ' আমি টলেষ্টৰ আগত দা আৰ্টিকল ইউজ কৰিলোঁ চ' নেক্সট এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে দিছ ইজ দ্য স্মলেষ্ট বাৰ্ড ইন দ্য ৱৰ্ল্ড এই বাক্যটো চাওক দিছ ইজ দ্য ইউজ কৰিলোঁ তাৰপিছত আমি স্মলেষ্ট ইউজ কৰিলোঁ দিছ ইজ দ্য স্মলেষ্ট বাৰ্ড ইন দ্য ৱৰ্ল্ড এইটোৱে পৃথিৱীৰ আটাইতকৈ সৰু চৰাই চ' তেনেকুৱা ক্ষেত্ৰত আমি যেতিয়া আমি ছুপাৰলেটিভ ডিগ্ৰী ইউজ কৰোঁ তাৰ আগত আমি দা আৰ্টিকল ব্যৱহাৰ কৰোঁ
নেক্সট পইণ্টটো হ'ল আমি কিছুমান নাউনৰ আগত দা আৰ্টিকল ইউজ কৰিব নোৱাৰোঁ যেনে আমি ভাষাৰ নামৰ আগত বা ইউনিভাৰ্চিটিৰ নামৰ আগত বা কোনো চহৰৰ নামৰ আগত বা কোনো ৰাস্তাৰ নামৰ আগত কোনো আমি প্ৰপাৰ নাউনৰ আগত দা আৰ্টিকল ব্যৱহাৰ কৰিব নোৱাৰোঁ কিন্তু কিছুমান চিটুৱেশ্যনত আমি দা আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় আমি ক'ব পাৰোঁ যে হি ৰিচ ইন ইউনিভাৰ্চিটি তেওঁ ইউনিভাৰ্চিটিত পঢ়ে বা আমি ক'ব পাৰোঁ হি স্পীক্স আছামিজ সি অসমীয়া কয় এই বাক্যটোত চাওক আমি ইউনিভাৰ্চিটিৰ আগত কোনো আৰ্টিকল ইউজ কৰা নাই বা আছামিজৰ আগতো কোনো আৰ্টিকল ইউজ কৰা নাই কিন্তু কিছুমান চিটুৱেশ্যনত আমি ইউনিভাৰ্চিটিৰ আগত দা আৰ্টিকল ইউজ কৰিব পাৰোঁ কেনেদৰে পাৰিম চ' এই বাক্যটোকে মই যদি কওঁ হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দেলহি চ' বাক্যটো চাওক মই ক'লোঁ যে হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দেলহি এই বাক্যটোত কি হ'ল মই ইউনিভাৰ্চিটিৰ পিছত ইউনিভাৰ্চিটিখনৰ ক'ত আছে বা ইউনিভাৰ্চিটিখনৰ নামটো আমি উল্লেখ কৰি দিলোঁ চ' ইউনিভাৰ্চিটিৰ আগত যদি আপোনালোকে দা আৰ্টিকল ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত আপুনি ইউনিভাৰ্চিটিৰ পিছত অফ আৰু তাৰপিছত আপুনি ইউনিভাৰ্চিটিখনৰ নাম উল্লেখ কৰিব লাগিব ঠিক তেনেধৰণে মই এই বাক্যটোত ক'লোঁ যে হি ৰিচ ইন দ্য ইউনিভাৰ্চিটি অফ দিল্লী ইউনিভাৰ্চিটিত পঢ়ি আছে ঠিক তেনেধৰণে ছেকেণ্ড বাক্যটো কৈছিলোঁ যে হি স্পীক্স আছামিজ চ' এই বাক্যটোত কোনো আৰ্টিকল ইউজ নহয় আছামিজ এটা ভাষাৰ নামৰ আগত কোনো আৰ্টিকল ইউজ নহয় যদি এই বাক্যটোত আছামিজৰ পিছত আমি লেংগুৱেজ ৱৰ্ডটো ইউজ কৰি দিওঁ মই যদি কওঁ হি স্পীক্স ডেছ আছামিজ লেংগুৱেজ তেতিয়া আমি ক'ম হি স্পীক্স দ্য আছামিজ লেংগুৱেজ চ' মনত ৰাখিব ইউনিভাৰ্চিটিৰ পিছত নামটো উল্লেখ থাকিব লাগিব ইউনিভাৰ্চিটিৰ পিছত অফ থাকিব অফৰ পিছত নামটো উল্লেখ থাকিব তেনেকুৱা ক্ষেত্ৰত আমি ইউনিভাৰ্চিটিৰ আগত দা আৰ্টিকল ইউজ কৰিম আৰু যদি ভাষাৰ নাম হয় ভাষাৰ নামৰ আগত দা আৰ্টিকল কেতিয়া ইউজ কৰিম ভাষাটোৰ পিছত লেংগুৱেজ ৱৰ্ডটো উল্লেখ থাকিব লাগিব চ' তেনেকুৱা চিটুৱেশ্যনত আমি দা আৰ্টিকল ইউজ কৰিম অন্যথা আমি ভাষাৰ নাম বা ইউনিভাৰ্চিটি বা আমি কোনো ৰাস্তাৰ নাম বা কোনো আমি চহৰৰ নামৰ আগত কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰোঁ আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় জানিব পাৰিলা ইংলিছ গ্ৰামাৰত আমি আৰ্টিকল কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ যদি ভিডিঅ'টো ভাল পালা প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিবা আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিলে অল নটিফিকেশ্যন অন কৰি ল'বা ধন্যবাদ